হয় সমাগত লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ বাবে সকলো দলে ইতিমধ্যে দেখা গৈছে কঁকালত টঙালি বান্ধিছে কাৰণ নিজৰ প্ৰাৰ্থীক জয় কৰিবই লাগিব আৰু এই মুহূৰ্তত মই তিতাবৰ ৰাজীৱ ভৱনৰ সন্মুখত উপস্থিত আছোঁ যিহেতু ক'ব লাগিব এই মুহূৰ্তত যোৰহাট লোকসভা সমষ্টিৰ পৰা গৌৰৱ গগৈয়ে টিকেটৰ প্ৰাৰ্থী পাইছে আৰু তাৰ পাছতে এতিয়া দেখা গৈছে তিতাবৰত উখল মাখল পৰিৱেশ আৰু এই মুহূৰ্তত মোৰ সহযোগীয়ে যি ৰাজীৱ ভৱনৰ পৰিৱেশ দেখুৱাইছে এক উখল মাখল পৰিৱেশ এক উৎসৱমুখৰ পৰিৱেশে আচলতে বিৰাজ কৰিছে এই মুহূৰ্তত যিহেতু গৌৰৱ গগৈয়ে যেতিয়া প্ৰাৰ্থিত্ব পোৱাৰ লগে লগে তিতাবৰ ৰাইজে যথেষ্ট আনন্দিত হৈ পৰিছে এজন ভাল নেতা এইবাৰ পাব আৰু লোকসভালৈ তেওঁ নিৰ্বাচিত হৈ যাব আৰু তাৰ বাবে তেওঁলোক উৎফুল্লিত হৈ পৰিছে আচলতে এই মুহূৰ্তত যথেষ্ট লোক আহিছে কৰ্গেছ কৰ্মী আছে আমি তেওঁলোকৰ লগতো ইতিমধ্যে আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু আৰু খন্তেক সময়ৰ পিছতে গৌৰৱ গগৈ আহি দফলা টিং তিতাবৰ দফলা টিঙত উপস্থিত হ'বহি আৰু তাৰ পৰাই এটা ৰেলী কৰি তিতাবৰ মনমোহন সিং প্ৰেক্ষাগৃহত এখন সভাত তেওঁ অংশগ্ৰহণ কৰিব আৰু তাৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ হৈছে সকলো লোক বিভিন্ন ঠাইৰ পৰা যিসকল কংগ্ৰেছৰ শুভকাম শুভাকাংক্ষী আছে আৰু যিসকলে কংগ্ৰেছ কৰ্মী আছে তেওঁলোক ইতিমধ্যে আহি উপস্থিত হৈছেহি আৰু এই মুহূৰ্তত মই কংগ্ৰেছ কৰ্মী জ্যেষ্ঠ কংগ্ৰেছ কৰ্মী আমি তেওঁৰ লগতো এই মুহূৰ্তত কিছু কথা পাতিবলৈ চেষ্টা কৰিম যথেষ্ট মূল্য বৃদ্ধি হৈছে যথেষ্ট সমস্যা আছে কাৰ সমস্যা আছে তাৰ মাজতে লোকসভা নিৰ্বাচন ইতিমধ্যে অনুষ্ঠিত হ'বলৈ আৰু মাত্ৰ কেইটামান দিন আছে তাৰ মাজতে দেখা গৈছে তিতাবৰত এক ভল মাখল পৰিৱেশ এই মুহূৰ্তত অঁ আমাৰ গৌৰৱ গৰু ডাঙৰীয়া এইবাৰ মানে যোৰহাট লোকসভাৰ পৰা প্ৰাৰ্থিত্ব পোৱাৰ কাৰণে আমাৰ বিৰোধী অক্ষ মঞ্চৰ কংগ্ৰেছ দলৰ সমৰ্থিত পাৰ্টী আমি যথেষ্ট আনন্দিত হৈছোঁ আৰু আমাৰ লগতে গোটেই যোৰহাট লোকসভাৰ দহটা সমষ্টিও ৰাইজ ইতিমধ্যে ইয়ালৈ আহিবলৈ লৈছে আজি আমাক খুবেই আনন্দৰ দিন আজি তেওঁ পোন প্ৰথমবাৰৰ বাবে টিকেট লাভ কৰাৰ পিছত আমাৰ তিতাবৰলৈ আহি পদপন্ন কৰিব বিচাৰিছে আহি পোনপ্ৰথমে এয়া তেখেতৰ পিতৃৰ চৰণক মাল্য অৰ্পণ কৰিব মাল্য অৰ্পণ কৰি ইয়াৰ পাছতে আমাৰ মনমোহন সিং হলত এখন ৰাজহুৱা হ'ব বা জনসাধাৰণক সম্বোধন কৰিব জনসাধাৰণক সম্বোধন কৰাৰ পিছতেই আৰু কেইটামান কাৰ্যসূচী আছে কাৰ্যসূচীখিনি কৰি তেওঁ যোৰহাটলৈ যাব নিৰ্বাচনৰ কাৰণে প্ৰস্তুতি মানে কি এইবাৰ আৰু আপোনালোকে নিজেই গম পাইছেই বজাৰত চৰা দাম কা বিৰোধী এইটো যিটো চলি আছে এইটো আৰু মানে জাতিধংশী এইটো যিটো চলি আছে কিন্তু মানুষ আর সদায় অসন্ত হয়ে আছে তারপরে আর চাহ বানানব দেখিছে এটা চাহ বগানব টাকা হাজির দিম বলে কই পেলে তিনশ এখন টাকা হাজিরা দিবা নাই সেইখানে যিখিন এইবার মানে ইস্যুয়ে ইস্যু আর এইবার রাইজে আর মানে বড় ভাল চুকায় নয় আমি মোটামুটি এক লাখের উপর আমি মানে আমি লিডত আমি আমি জয়ী হম আমি আশাবাদী পাতি ইস্যু পণ প্রথমে আই গল কাহ বিরোধী তার পাশত আই গল বজারত দাম গতিকে যিটো এই কা বিৰোধী আৰু বজাৰৰ দামেই গোটেই বস্তুটো খাই পেলাইছে আৰু বেলেগে ইছ্যুটো কি দিব এই দুটা ইছ্যু তেওঁলোকক পাই যাবগৈ হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় এইবাৰ মুঠতে মূল ইছ্যু দুটাই এটা হ'ল কা আৰু এটা মূল্য বৃদ্ধি এই দুটা ইছ্যু লৈ ৰাইজৰ ওচৰলৈ যাব আৰু ৰাইজৰ ওচৰলৈ গৈ তেওঁলোকে ভোটৰ বাবে তেওঁলোকক আহ্বান কৰিব যাতে গৌৰৱ গগৈক জয়যুক্ত কৰে আৰু এটা ভূ ভাল যাতে তেওঁলোকৰ পৰা সুবিধা পায় যাতে তেওঁলোকে যোৰহাট জিলাখনৰ বাবে কিছু কাম কৰিব পাৰে তাৰ বাবে তেওঁলোকে আশা কৰিছে আৰু এই মুহূৰ্তত দেখা গৈছে এক উখল মাখল পৰিৱেশে আচলতে বিৰাজ কৰিছে এই মুহূৰ্তত যথেষ্ট লোক আহি ইতিমধ্যে কংগ্ৰে যি ৰাজীৱ ভৱন আছে ৰাজীৱ ভৱনত আহি উপস্থিত হৈছেহি যিহেতু আৰু খন্তেক সময়ৰ পিছতে গৌৰৱ গগৈ আহি তিতাবৰ দফলা টিঙত উপস্থিত হ'ব আৰু তাৰপৰাই তেওঁ ৰেলী কৰি তিতাবৰ মনমোহন সিং প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা এখন সভাত তেওঁ অংশগ্ৰহণ কৰি ৰাইজৰ লগত মত বিনিময় কৰিব আৰু এইদৰেই দেখা গৈছে এতিয়া তিতাবৰত এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে